ইয়াৰ নখৰ আঙুলিবিলাক বৰ দীঘল না ছাৰ? না না মা আঙুলিবিলাক কিমান দীঘল, ভৰিটোও দীঘল। এইটো ডাঙৰ না? ডাঙৰ এইটো ডাঙৰ উৰিব পাৰে নাই? উৰিব পায় নাযায়। কিমান দিন হ'ল এইবিলাক? 2 মাহ। 2 মাহত ইমান ডাঙৰ হৈছে। খাই নে মাতি দিয়া মাতিলে আহে না? আয় আয় এই তিনিটা বনৰ পৰা কণী আনিছিল এইবিলাকৰ, আনি মেচিনত ফুটোৱাৰ পিছত লাহে লাহে ডাঙৰ হ'ল। তেনেতে এইটো অৰিজিনেল নামটো বা কি মইতো নাজানো, আপোনালোকে যে জানে কমেণ্টত জনাব। খাব বিচাৰে মানে বহুত ধুনীয়া পোহ দিয়ে এইটো, মানে অলপতে চিকাৰী হয়। অঁ, এইটো অৰিজিনেল নামটো কি দাদা? কালিম বুলি কয়। কালিন? কাম চৰাই এনে বাংলাদেশৰ অৰিজিন হয়। কি হয়? বাংলাদেশৰ অৰিজিন। অঁ, বাংলাদেশৰ। লৈ যাব নেকি? দুটামান লৈ যাওক। মেটেকে খায় মানে, এইবিলাকে মেটেকে খায়, এইবিলাকে খাব মানে নিচিনা না। ঘটে আহিছে। ঘড়ী দি ধৰে, এটা ভৰি দি ধৰিব, ধৰি খায়। চাওক, এটা ভৰি দি ধৰিছে আৰু এটা দি খায়। ফ্ৰেণ্ডছ, এইবিলাক একচুৱেলি মানে বনৰীয়া চৰাই হয়। তো সিহঁতেতো মেটেকা আৰু এইবিলাক মাছ চাছ এইবিলাকে খায়। তো এতিয়া ঘৰচীয়া হৈছে তথাপিও মেটেকা আনি দিয়ে, এইবিলাক খায়। চাওক আপোনালোকে কিমান ধুনীয়াকৈ দীঘল দীঘল ভৰিৰে, এটা ভৰিৰে ভালকৈ ধৰে এইবিলাক, তাৰপিছত ঠোঁটেৰে এইবিলাক খায়। চাওক কিমান ধুনীয়া দেখাত, বুদ্ধি আছে মানে ফ্ৰেণ্ডছ, ইহঁতৰ বুদ্ধি আছে। চাওক, 4টা। তো ভিডিঅ'টো কেনে লাগিল জনাব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকে যদি দেখিব বিচাৰে, মই এই ফাৰ্মৰ অনাৰজনৰ নাম্বাৰটো দি দিম, আপোনালোকে কল কৰি দেখিব আহিব পাৰিব। এইটো বঙাইগাঁও হয়, বহলপুৰৰ ওচৰত থকা নিত্য বজাৰ, তাতে।